মৰঙৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি প্ৰথম আইনীকৰণ এনথালপিৰ বিষয়ে পঢ়িম ইয়াত এটা কুৱেশ্যন দিয়া হৈছে আৰু প্ৰথম আইনীকৰণ এনথালপি মানে কি বহীশোলত থকা ইলেক্ট্ৰন এটা আঁতৰ কৰি দিবলৈ যিখিনি ন্যূনতম শক্তিৰ প্ৰয়োজন তাকে আমি আইনীকৰণ শক্তি বুলি কোৱা কওঁ হৈ গ'ল চ' এতিয়া ইয়াতে প্ৰশ্নটো কৈছে যে আমাক এফ অ' এন আৰু চিৰ প্ৰথম আইনীকৰণ এনথালপিৰ পৰিৱৰ্তন ব্যাখ্যা কৰে এতিয়া তোমালোকে চোৱা ইয়াতে মই এইখন তোমালোকৰ এই ছবিটো আঁকি দিছোঁ তোমালোকে এইটো পৰীক্ষাত নিলিখিলেও কোনো প্ৰব্লেম নাই হৈ গ'ল আৰু লিখি দিব পাৰিলেতো ভালেই বাৰু তো এতিয়া তোমালোকে চোৱা মনত ৰাখিবা এটমিক নাম্বাৰ যদি বাঢ়ি যায় হা এটমিক নাম্বাৰ ইনক্ৰিজ হ'লে কি হয় তোমালোকৰ যিটো আইনীকৰণ শক্তি আছে সেইটো বৃদ্ধি হয় সেইটো তোমালোকে মনত ৰাখিবা এটমিক নাম্বাৰ যদি বাঢ়ি যায় তেতিয়াহ'লে আয়ুনীকৰণ শক্তিও কি হ'ব লাগে নিয়ম মতে বাঢ়ি যাব লাগে কিন্তু ইয়াতে তোমালোকে চোৱা এনেকৈ তোমালোকে চোৱা এই কাফটো চোৱা ইয়াতে তোমালোকে চোৱা এই অক্সিজেনৰ এটমিক নম্বৰ কিমান এইট আৰু নাইট্ৰজেনৰ এটমিক নম্বৰ কিমান ছেভেন কিন্তু ইয়াতেতো তোমালোকৰ নাইট্ৰজেনৰ তোমালোকৰ এটমিক নাম্বাৰটো কম আৰু অক্সিজেনৰ বেছি তথাপিতো কিন্তু নাইট্ৰজেনৰ আয়ুনীকৰণ শক্তিটো বেছি হয় তো ইয়াৰ কাৰণটো কি তোমালোকে জানিব লাগিব সেই কথাখিনি লাগিব যেতিয়া আমি মানে কিছুমান কথা এনেকুৱা আছে যে ধৰি লৈছোঁ আমি যিটো ভাবোঁ যে এটমিক নাম্বাৰ বেছি হ'লে তাৰ আয়ুনীকৰণ শক্তিও বেছি হ'ব লাগে নিয়ম মতে সেই কথাখিনি যিখিনি ভাবোঁ সেইখিনি কেতিয়াবা নহ'বও পাৰে তাত এক্সেপচনেল থাকিব ব্যতিক্ৰম থাকিব সেইখিনি কথা তোমালোকে লিখিব লাগিব এতিয়া জেনেৰেলি কি এটমিক নাম্বাৰ বাঢ়িলে আয়ুনীকৰণ শক্তি বাঢ়ে কিন্তু কেতিয়াবা কেতিয়াবা নহ'বও পাৰে তেনেকুৱা তো সেই কথাটোৱে এতিয়া এতিয়া তোমালোকে চোৱা লিথিয়ামতকৈ লিথিয়ামতকৈ কাৰ বেছি এই চোৱা ভেলুবিলাক চোৱা পাঁচশ বিছ ইয়াতে এইট হাণ্ড্ৰেড ওৱান হৈ গ'ল লিথিয়ামতকৈ বৰণৰ বেছি আকৌ বৰণতকৈ বেৰেলিয়ামৰ বেছি একচুৱেলি লিথিয়ামতকৈ বেৰেলিয়াম হ'ব লাগে লিথিয়ামৰ পিছত বেৰেলিয়ামটো হ'ব লাগে বেৰেলিয়ামৰ পিছত বৰণৰ বেছি হ'ব লাগিছিল কিন্তু তেনেকুৱা নহয় তো এতিয়া তোমালোকে ইয়াতে চোৱা ইয়াতে মই চিৰিজটো লিখি দিছোঁ যে এইকেইটা মৌলৰ প্ৰথম আইনীকৰণ এনথালপিৰ ঊৰ্ধক্ৰমটো হ'ল ইনক্ৰিজিং অৰ্ডাৰ অফ ফাৰ্ষ্ট আইনেশ্যন এনাৰ্জি অফ এইকেইটা এলিমেণ্টৰ কি হ'ব চোৱা কাৰ্বনৰ এটমিক নাম্বাৰ কিমান ছিক্স আছে হৈ গ'ল কাৰ্বনৰ পিছত কি আহিব লাগে নিয়ম মতে এটমিক নাম্বাৰ বাঢ়ি গ'লে আয়ুনীকৰণ শক্তিও বাঢ়ি যাব লাগে নিয়ম মতে কিন্তু ইয়াতে চোৱা কাৰ্বনৰ পিছত আহিল অক্সিজেন অক্সিজেনৰ পিছতহে আহি গ'ল নাইট্ৰজেন তাৰপিছত ফ্লৰিন এতিয়া তাৰ কাৰণটো কি জানেনে এই অক্সিজেনৰ আইনীকৰণ শক্তিটো নাইট্ৰজেনতকৈ কম হোৱাৰ কাৰণটো হ'ব কি ইয়াৰ ইলেকট্ৰনীয় বিন্যাসটো চোৱা ইয়াৰ যিটো নাইট্ৰজেনৰ ইলেক্ট্ৰনীয় বিন্যাস আছে নাইট্ৰজেনৰ ইলেক্ট্ৰনীয় বিন্যাসটো চোৱা এই নাইট্ৰজেনৰ ইলেক্ট্ৰনীয় বিন্যাস টছোৱা ইয়াৰ ষ্টেবল মানে হাফফিল হৈ আছে পি অ বি তেলত তিনিটা ইলেক্ট্ৰন আছে মানে টু পি এক্স টু পি ৱাই টু পি জেডত এটা এটা এটাকৈ ইলেক্ট্ৰন আছে সেইকাৰণে ইয়াৰ সুস্থিৰতা বেছি ইয়াৰ পৰা ইলেক্ট্ৰন উলিয়াটো টান হয় সেইকাৰণে ইয়াত আইনীকৰণ শক্তি বেছিকৈ দিব লাগে ইলেক্ট্ৰনটো উলিয়াই দিবৰ কাৰণে শক্তি বেছিকৈ দিব লাগে সেইখিনি আইনীকৰণ শক্তি বুলি কওঁ কিন্তু ইয়াতে তোমালোকে চোৱা অক্সিজেনত চোৱা টু পি ফ'ৰ আছে হয়নে ফ'ৰ থাকিলে তোমালোকৰ কি হ'ব যে টু পি এক্স টু পি ৱাই টু পি জেড তিনিটা অৰবিটেল আছে পি অৰবিটেল তাতে তোমালোকৰ এটা টু পি এক্স অৰবিটেলত দুটা ইলেক্ট্ৰন আছে ত' সেই দুটা ইলেক্ট্ৰন থকাৰ কাৰণে এটা অৰবিটেলত তোমাৰ দুটা ইলেক্ট্ৰন থকাৰ কাৰণে তাত মানে দুইটা ইলেক্ট্ৰনৰ মাজত কি হ'ব ৰিপালচন বেছি হ'ব হ'লে ইয়াৰ পৰা এটা ইলেক্ট্ৰন উলিয়াটো সহজ হ'ব তো সেইকাৰণে অক্সিজেনত আইনীকৰণ শক্তিটো কম দিব লাগে আৰু নাইট্ৰজেনত বেছিকৈ দিব লাগে আৰু ফ্ল'ৰিনৰ তোমালোকে জানাই ফ্ল'ৰিন এটা অত্যন্ত বিদ্যুৎ ঋণাত্মক মৌল ইলেক্ট্ৰন তোমালোকৰ গ্ৰহণে কৰিব বিচাৰি ইয়াৰ পৰা ইলেক্ট্ৰন উলিওৱাটো অলপ টান হয় তো সেইকাৰণে ইয়াত আইনীকৰণ শক্তি বেছিকৈ দিব লাগিব তাৰোপৰি ইয়াৰ এটমিক নাম্বাৰ বেছি তাৰমানে এতিয়া ইয়াৰ কাৰণখিনি মই লিখি দিছোঁ আমি ইয়াৰ এইখিনি কথা তোমালোকে কি কৰিবা এইখিনি তোমালোকৰ কিতাপত লিখি দিয়াই আছে তো তোমালোকে এইখিনি নোটখিনি তোমালোকে কিতাপৰ পৰা লিখিবা মই ইয়াতে লিখি দিছোঁ পঢ়ি ল'বা পঢ়ি লৈ কিনে ইংৰাজী কেইজনে ইংৰাজী মিডিয়ামৰ কেইজনে কিতাপৰ পৰা লিখি ল'বা